নমস্কাৰ, মই অসীম কুমাৰ বৰাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ইতিমধ্যে আমি নিউজ এইটিনৰ তৰফৰ পৰা নিউজ এইটিনৰ সকলো দৰ্শক আমি জনাই আছোঁ, ইজৰাইল আৰু পেলেষ্টাইনৰ মাজত যিটো যুদ্ধ হৈছে, আজি যুদ্ধৰ সেই সাত দিন অতিক্ৰম কৰিলে। এই সাত দিনত যুদ্ধৰ বিভীষিকাই সমগ্ৰ বিশ্বক আতংকিত কৰি তুলিছে। ইজৰাইল আৰু পেলেষ্টাইনত এটা ভয়ংকৰ পৰিৱেশ সৃষ্টি হৈছে, সেই সম্পৰ্কে ইতিমধ্যে সবিশেষ আমি দৰ্শক জনাই আছোঁ। কিন্তু শেহতীয়াকৈ যিটো ডাঙৰ সত্য পোহৰলৈ আহিছে, যিটো কথাই ইজৰাইলক কিছু পৰিমাণে কম্পিত কৰি তুলিছে, শংকিত কৰি তুলিছে, সেইটো হ'ল হামাছ সন্ত্ৰাসবাদীৰ যিটো গাজা ষ্ট্ৰীপত যি দখলত আছে, যি গাজা ষ্ট্ৰীপ তেওঁলোকে শাসনত ৰাখিছে, সেই হামাছৰ বৃহৎ টানেল, যিবিলাক টানেলৰ জৰিয়তে এতিয়া তেওঁলোকে যুদ্ধৰ বাবে প্ৰস্তুতি চলাইছে, মানে সেই যুদ্ধৰ প্ৰস্তুতিৰ খবৰ পাই এতিয়া ইজৰাইল কিছু পৰিমাণে শংকিত হৈ পৰিছে। আচলতে এই টানেললৈ যদি হামাছে যুদ্ধ কৰে বা টানেল ইউজ কৰি যদি হামাছৰ সন্ত্ৰাসবাদীয়ে ইজৰাইলত প্ৰৱেশ কৰে, তেনেহ'লে পৰৱৰ্তী পৰিস্থিতি কি হ'ব, কেনেদৰে সেই হামাছ উগ্ৰপন্থীসকলৰ বা সন্ত্ৰাসবাদীসকলক নিয়ন্ত্ৰণ কৰিব পৰা যায়, নিৰস্ত কৰিব পৰা যায়, সেই বিষয়টোক লৈ এতিয়া ইজৰাইল প্ৰশাসন, ইজৰাইল চৰকাৰ কিছু শংকিত হৈ পৰিছে। এটা স্বাভাৱিকতে প্ৰশ্ন হয় যে হামাছক টানেল কি, হামাছে কি কেনেকুৱা ধৰণৰ টানেল ব্যৱহাৰ কৰিবলৈ ওলাইছে, যাৰ জৰিয়তে ইজৰাইলে কিছু ভয় খাব লগা হৈছে বা ইজৰাইলে গোটেই ৰণকৌশল হয়তো সলনি কৰিব লগা হ'ব পাৰে। বহুতে হয়তো নাজানে বা বহুতে হয়তো কম পৰিমাণে জানে যে গাজা ষ্ট্ৰীপত যি হামাছে শাসন চলাই আছে, সেই গাজা ষ্ট্ৰীপৰ ভূগৰ্ভত বা মাটিৰ তলত এনেকুৱা কিছুমান টানেল তেওঁলোকে প্ৰস্তুত নিৰ্মাণ কৰিছে বা এনেকুৱা কিছুমান সুৰংগ নিৰ্মাণ কৰি ৰাখিছে, যাত য'ত তেওঁলোকে আশ্ৰয় গ্ৰহণ কৰি থাকে সন্ত্ৰাসবাদীসকলে, সেই সুৰংগৰ জৰিয়তে তেওঁলোকে ইঠাইৰ পৰা সিঠাইলৈ যাব পাৰে, ইজৰাইলক তেওঁলোকে আক্ৰমণৰ লক্ষ্য কৰি ল'ব পাৰে। সেই টানেলেই এতিয়া আচলতে ইজৰাইলৰ বাবে এটা ডাঙৰ প্ৰত্যাহ্বানস্বৰূপ হৈ পৰিছে। স্বাভাৱিকতে প্ৰশ্ন উঠিছে সেই টানেলসমূহ কেনেকুৱা বা তাত কেনেধৰণে হামাছ উগ্ৰপন্থীসকলে আশ্ৰয় গ্ৰহণ কৰে বা তাত কেনেধৰণে অস্ত্ৰ শস্ত্ৰ মজুত ৰাখে বা সেই টানেলসমূহৰ জৰিয়তে তেওঁলোকে কেনেদৰে অহা যোৱা কৰে। এইটো এটা স্বাভাৱিকতে বহুতৰ বাবে ৰহস্যৰ বিষয়, বহুতৰ বাবে এটা গৱেষণাৰ বিষয় যে সকলোৱে হয়তো পঢ়িছে বা বহুতে হয়তো জানে যে বহু পূৰ্বেই তেওঁলোকে সেই টানেলসমূহ গাজাৰ তলত নিৰ্মাণ কৰিছিল যাতে তেওঁলোক সুৰক্ষিত হৈ থাকিব পাৰে, ইজৰাইল বা বহিঃশত্ৰুৰ আক্ৰমণৰ পৰা তেওঁলোক ৰক্ষা পৰিব পাৰে। তথ্য অনুসৰি প্ৰায় 500 কিলোমিটাৰ দৈৰ্ঘ্যৰ বিভিন্ন টানেল তেওঁলোকে ভূগৰ্ভত নিৰ্মাণ কৰিছে যাতে তাত তেওঁলোকে সুৰক্ষিতভাৱে আশ্ৰয় ল'ব পাৰে আৰু তাত যিবিলাক হামাছৰ উগ্ৰপন্থী নেতা আছে বা সন্ত্ৰাসবাদী নেতা আছে বা সদস্য সমৰ্থকসকল আছে তাত তেওঁলোকে আশ্ৰয় গ্ৰহণ কৰিব পাৰে। ক'ত আশ্ৰয় গ্ৰহণ কৰি থাকে বা কেনেধৰণে থাকে সেই ধৰণৰ তথ্য চোৰাংচোৱা, বিভিন্ন দেশৰ চোৰাংচোৱাসকলে লাভ কৰাটো ইমান সহজ কথা নহয়। তথ্য অনুসৰি যে আমাৰ দিল্লীতকৈ গাজা প্ৰায় 4 গুণ সৰু, অৰ্থাৎ 4খন গাজা লগ খালে আমাৰ এখন নতুন দিল্লী হয়। কিন্তু সেই নতুন দিল্লীৰ দৰে এখন বিশাল চহৰত মাত্ৰ 300 বা 350 কিলোমিটাৰ দৈৰ্ঘ্যৰ টানেল আছে, কিন্তু গাজা ষ্ট্ৰীপত 500 কিলোমিটাৰৰ অধিক টানেল আছে, যি টানেলৰ জৰিয়তে এতিয়া যুদ্ধৰ বাবে সাজু হৈছে হামাছ বাহিনী। ইজৰাইলৰ শংকা যে সেই টানেলসমূহৰ জৰিয়তে তেওঁলোকে ইজৰাইলত বিভিন্ন ঠাইত প্ৰৱেশ কৰিব পাৰে বা ইজৰাইল সীমান্তলৈ আহি তেওঁলোকে ইজৰাইলক আক্ৰমণ কৰিব পাৰে আৰু সেই আক্ৰমণ ইমানেই ভয়াৱহ হ'ব যিটো ইজৰাইলে আশা কৰিব পৰা নাই বা সেইটো ভাবিব পৰা নাই। গতিকে এতিয়া ইজৰাইলে যেতিয়া স্থলপথেৰে অভিযান চলোৱাৰ কথা ঘোষণা কৰিছে, স্থলপথেৰে গাজাক আক্ৰমণ কৰাৰ কথা কৈছে, পেলেষ্টাইনৰ ওপৰত আক্ৰমণ কৰাৰ কথা কৈছে, সেই সময়তে এতিয়া সক্ৰিয় হৈছে হামাছ বাহিনী টানেলৰ জৰিয়তে। তেওঁলোকে টানেলৰ তলেদি আহি, টানেলৰ ভিতৰেদি আহি ইজৰাইলক আক্ৰমণ কৰিব আৰু সেই আক্ৰমণ কেনেকুৱা ভয়াৱহ হ'ব পাৰে বা সেই টানেলৰ ভিতৰত কেনেকুৱা ধৰণৰ অস্ত্ৰ শস্ত্ৰ তেওঁলোকে মজুত ৰাখিছে, কেনেকুৱা ধৰণৰ মিছাইল সুৰক্ষিত কৰি ৰাখিছে বা সেই মিছাইলসমূহৰ কিমান শক্তিশালী, সেয়া কিন্তু ইজৰাইলৰ হাততো সবিশেষ তথ্য নাই। এই মুহূৰ্তত যিটো আমাৰ কিছু সময় পূৰ্বে আমাৰ হাতলৈ খবৰ আহিছিল যে টানেলত এতিয়াও প্ৰায় 500ৰ পৰা 800 সন্ত্ৰাসবাদী আত্মগোপন কৰি আছে আৰু সেই সন্ত্ৰাসবাদীসকল অতি দুৰ্ধৰ্ষ আৰু তেওঁলোকেই তাৰ পৰা বিভিন্ন ধৰণৰ নেটৱৰ্ক তৈয়াৰ কৰিছে, তাৰ মাজত তেওঁলোকে গাড়ী সোমাই যাব পাৰে, তাৰ মাজত তেওঁলোকে বিভিন্ন অস্ত্ৰ শস্ত্ৰ লৈ যাব পাৰে, খাদ্য সম্ভাৰ লৈ যাব পাৰে আৰু এটা খুব সুৰক্ষিত অৱস্থানত তেওঁলোকে তাত অৱস্থান গ্ৰহণ কৰি আছে আৰু সেই উগ্ৰপন্থীসকলে এতিয়া হয়তো ভূমিৰ তলেদি, গাজাৰ তলেদি ইজৰাইলত প্ৰৱেশ কৰিব পাৰে বা ইজৰাইলৰ বিভিন্ন ঠাইত তেওঁলোকে ওলাই সন্ত্ৰাসবাদী কাৰ্যকলাপ সংঘটিত কৰিব পাৰে। বহুতে এটা কথা কৈছে বা আমি বহুতে বহু বিশেষজ্ঞই কৈছে যে ইজৰাইলৰ পৰা যিসকল হামাছ উগ্ৰপন্থী এসপ্তাহৰ পূৰ্বে ইজৰাইলত প্ৰৱেশ কৰিছিল গাজাৰ পৰা আহি, সেইসকল কেনেকৈ প্ৰৱেশ কৰিছিল, কাৰণ তাৰ সীমান্তত 10 ফুট উচ্চতাৰ বিশাল দেৱাল আছে দুয়োখন দেশৰ মাজত, দুয়োটা অঞ্চলৰ মাজত। সেই দেৱাল পাৰ হোৱাৰ কিন্তু কোনো উদাহৰণ বা তেনেকুৱা ধৰণৰ কোনো সাক্ষ্য প্ৰমাণ
ইজৰাইল বাহিনীয়ে লাভ কৰা নাই। অৱশ্যে দুই এটা ঠাইত তেওঁলোকে কাটাতাৰ বেৰ কিছু এৰুৱাই দিছিলে, এৰুৱাই দি প্ৰৱেশ কৰাৰ তথ্য বা তেনেকুৱা ভিজুৱেল আমাৰ হাতত পৰিছে। কিন্তু অধিকাংশ হামাছ উগ্ৰপন্থী তাত কেনেদৰে প্ৰৱেশ কৰিলে ইজৰাইলৰ ভিতৰত, সেইটো এটা ডাঙৰ প্ৰশ্ন। আৰু বহুতে কৈছে যে, বহু বিশেষজ্ঞই কৈছে বা বিভিন্ন ধৰণে বিভিন্ন সাংবাদিকে তথ্য সংগ্ৰহ কৰি কৈছে যে ভূগৰ্ভৰ তলত থকা যি টানেল, সেই টানেলৰ জৰিয়তে আচলতে হামাছ সন্ত্ৰাসবাদীসকল ইজৰাইলত প্ৰৱেশ কৰি সেই প্ৰথম অৱস্থাত 500ৰো অধিক মিছাইল নিক্ষেপ কৰিছিল। স্বাভাৱিকতে এতিয়া যুদ্ধই হয়তো, ইজৰাইল পেলেষ্টাইনৰ যুদ্ধ হয়তো নতুন ৰূপ ধাৰণ কৰিব, ভয়ংকৰ ৰূপ ধাৰণ কৰিব, কিয়নো হামাছ উগ্ৰপন্থীৰ যিটো টানেল ব্যৱহাৰ কৰি যুদ্ধৰ যিটো প্ৰস্তুতি চলাইছে বা তেওঁলোকে যি অস্ত্ৰ শস্ত্ৰ তাত মজুত ৰাখিছে, সেই অস্ত্ৰ শস্ত্ৰসমূহ যদি ইজৰাইলৰ বিৰুদ্ধে ব্যৱহাৰ কৰে তেনেহ'লে ইজৰাইলে হয়তো এটা নতুন প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব। আৰু যি প্ৰত্যাহ্বান ইজৰাইলে চম্ভালিবলৈ হ'লে তেওঁলোকে বহুত ক্ষয় ক্ষতিৰ সন্মুখীন হ'ব লাগিব, বহু ইজৰাইলৰ বহু জনতা, বহু বাসিন্দাই সেইটো প্ৰাণ দিব লগা হ'ব পাৰে। গতিকে এনেকুৱা এটা ভয়াৱহ পৰিস্থিতিৰ ফালে এতিয়া ইজৰাইল পেলেষ্টাইনৰ যুদ্ধ গৈ আছে। হয়তো বিশ্ব যিবিলাক শক্তিশালী ৰাষ্ট্ৰই যদি এতিয়াই হস্তক্ষেপ নকৰে বা ৰাষ্ট্ৰসংঘ যদি আগবাঢ়ি নাহে তেনেহ'লে হয়তো ইজৰাইলৰ এটা ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব। ইতিমধ্যে পেলেষ্টাইন বা গাজা স্ট্ৰিপে তেনেকুৱা এটা পৰিৱেশৰ সন্মুখীন হৈছে। ইয়াৰ ফলত কি হ'ব, দুই মহৰ যুঁজত বীৰ্ণাৰ মৰণ হোৱাৰ দৰে লাখ লাখ জনতাই, কোটি কোটি জনতাই দুৰ্ভোগ ভুগিব লাগিব, প্ৰাণ দিব লাগিব। আৰু এই ক্ষমতাৰ যুঁজৰ বাবে হয়তো ইজৰাইল গাজা স্ট্ৰিপ মৰিশালিত পৰিণত হ'বলৈও হয়তো আৰু বেছিদিনৰ প্ৰয়োজন নহ'ব।